কষ্ট পাব আজি সেই জুবিন গাৰ্গক এনে এটা গছ ভাল পায় জুবিন গাৰ্গে সদায় কৈছিলে ফুলবোৰ নিচিঙিবা গছে কষ্ট পাব আজি সেই জুবিন গাৰ্গক এনে এটা সন্মান এক উদ্ভিদ যিবিধ উদ্ভিদ বিশ্বৰ এতিয়া সকলো প্ৰান্তে প্ৰান্তে মানুহে গম পাব আবেগে কৈছে তথাপিও অকণমান বৌ কেনে লাগিছে আজি ভাল লাগিছে আমাৰ পৰিয়ালৰ কাৰণে এইটো এটা গৌৰৱৰ খুব সন্মানৰ সুখৰ কথা গোটেই অসমবাসীৰ কাৰণে এটা সুখৰ কথা যে জুবিন গাৰ্গ গোটেই অসমত এতিয়া তেওঁৰ সম্পূৰ্ণ নামটো অস্মিকিয়া জুবিন গাৰ্গিয়ানা এই নামটোতে সম্পূৰ্ণ নামটোৱে তাত আহিছে তেওঁ সেই বটনী এই জগতখনত উদ্ভিদ জগতখনত জুবিন বা প্ৰকৃতিৰ জগতখনত জুবিন সম্পূৰ্ণভাৱে অমৰ হৈ থাকিব আৰু প্ৰকৃতিৰ সন্তান তেওঁ নিজে সদায় কৈছিল তেওঁ প্ৰকৃতিৰ সন্তান প্ৰকৃতিকে তেওঁ পূজা কৰে গতিকে প্ৰকৃতি মাতৃয়ে তেওঁ আটাইতকৈ সৰ্বশ্ৰেষ্ঠ উপহাৰটো এই ছমাহ তেওঁ কায়িকভাৱে নোহোৱা হোৱাৰ ছমাহৰ এই সময়খিনিত তেওঁক দিছে সকলোৱে কৈ আছে যে এইটো ফুটুকলা পৰিয়ালৰ হয় ফুটুকা গছ এনেকুৱা আমি সৰুৰ পৰা দেখি আহিছোঁ নতুনত্বনো কি আছে কিন্তু তেওঁলোকে যিমানখিনি গৱেষণা আছে যিমানখিনি তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব লাগে সকলোখিনি বা আন্তৰ্জাতিক বহুত পৰ্যায় তেওঁলোকে অতিক্ৰম কৰিব লগা হৈছে এই সকলোখিনি পাছ কৰি তেওঁলোকে সেইখিনি মানে একচেপ্টেঞ্চটো পাইছে গতিকে এই নাম তেওঁলোকে যে ভাবিলে যে জুবিনৰ নামতে সেইটো উৎসৰ্গা কৰিব লাগিব সেইকাৰণে আমাৰ সকলোৰে কাৰণে গোটেই অসমৰ কাৰণে আচলতে এটা গৌৰৱৰ কথা অস্মিকিয়া জুবিন গাৰ্গিয়ানা এতিয়া গোটেই পৃথিৱীতে সকলোৱে চিনি পাব সকলোৱে মানে জানি থাকিব আৰু ইয়াৰ ওপৰত যিমানখিনি ষ্টাডি হ'ব লাগে প্ৰচাৰ প্ৰসাৰ হ'ব লাগে সকলোখিনি হৈ থাকিব গতিকে জুবিন অমৰ হৈ থাকিব প্ৰকৃতিৰ মাজত সেইটোহে আটাইতকৈ সন্তোষৰ কথা আমি সকলোৱে অমৰ কৰি ৰাখিব লাগিব জুবিন দাক নহয় জানো নতুন প্ৰজন্মৰ বহু দায়িত্ব আছে আপুনি কৈ থাকে আমি দেখিছোঁ সংবাদ মাধ্যমতো আপুনি বিভিন্ন কথা কৈছে